মই পুষ্পাঞ্জলি মুৰাখললৈ সকলোকে স্বাগতম জনাইছো আজি মই ঘৰতে সহজতে কম সময়ত কেনেকৈ পেৰা বনালো চাও আহকচোন ইয়াৰ বাবে মই কি কিনো লৈছো গৰু গাখীৰ আধা লিটাৰ এয়া গৰু গাখীৰ আধা লিটাৰ লৈছো পাউডাৰ গাখীৰ লৈছো মই একাপ মানে পুৰা একাপ নহয় আৰু অকণমান কম তাৰপিছত ইলাচি তিনিটা লৈছো এয়া ইলাচি তিনিটা মই গুড়ি কৰি লৈছো চেনি লৈছো মই একাপ পুৰা একাপ লৈছো এখিনি মই মিক্সিত গুড়ি কৰি লৈছো মেৰিগোল্ড বিস্কুট মই এক পেকেট লৈছো সেয়াও মই মিক্সিত গুড়ি কৰি লৈছো আৰু লৈছো মই ঘি ঘি মানে মই অন্নপূৰ্ণা ঘিটো সাধাৰণতে ইউজ কৰোঁ সেইটো কাৰণে এইটোকে লৈছো ইয়াৰ মই দুচামুচমানহে ইউজ কৰিম তেতিয়াহ'লে বলকচোন এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ জ্বলাই লৈছো আৰু তাত এইটো কেৰাহীটো পাতি দিছোঁ কেৰাহীটো গৰম হ'বলৈ লওক এতিয়া আমাৰ কেৰাহীটো গৰম হৈছে তাত মই ঘি দি দিছোঁ ঘি দুই চামুচ দি দিছোঁ ঘিখিনি গলি যোৱাৰ লগে লগে আমি তাত গাখীৰখিনি দি দিম গাখীৰখিনি দিয়াৰ পিছত একেলেথাৰে লৰাই থাকিব লাগিব এতিয়া গাখীৰখিনি দিয়াৰ পিছত মই লাহে লাহে পাউডাৰ গাখীৰখিনিও তাত ঢালি দিম আৰু যাতে একেবাৰে লাম্পচ নপৰালৈকে লৰাই থাকিব লাগিব গাখীৰখিনি যাতে একেবাৰে এইখিনি গাখীৰৰ লগত ভালকৈ মিলি যায় এনেকৈ লৰাই লৰাই পূৰা উতলটো অহালৈকে আমি অকণমান লৰাই থাকিব লাগিব এয়া চব পাউডাৰ গাখীৰখিনি মোৰ এইখিনি গাখীৰৰ লগত ধুনীয়াকৈ মিলি গৈছে এতিয়া আমি এভাগে লৰাই লৰাই গাখীৰখিনি একেবাৰে ডাঠ নোহোৱালৈকে ডাঠ নোহোৱালৈকে আমি এভাগে লৰাই থাকিব লাগিব যেতিয়া গাখীৰখিনি শুকাই শুকাই একেবাৰে নাইকিয়া হ'ব আৰু ল'ব আৰু তেতিয়া আমি বাকীখিনি ইনগ্ৰিডিয়েণ্টছ দিব লাগিব গাখীৰখিনি চব ইমান ধুনীয়াকৈ উতলিছে আৰু পূৰা হাই ফ্লেমত গাখীৰখিনি শুকাই যোৱালৈকে আমি অলপ এনেকৈ কৰি থাকিব লাগিব লৰাই থাকিব লাগিব হাতখন অকণমান বিষাব কিন্তু লৰাই থাকিব লাগিব এতিয়া চাওক গাখীৰখিনি মোৰ ক্ৰমান্বয়ে লাহে লাহে ডাঠ হৈ আহিছে এতিয়া ইয়াতে মই ইলাচি গুড়িখিনি দি দিম এয়া চাওক মোৰ গাখীৰখিনি কিমান ধুনীয়াকৈ শুকাই আহিছে এতিয়া মই ইয়াতে আৰু ইমান ধুনীয়া গোন্ধ এটা ওলাইছে এতিয়া ইয়াত মই চেনি গুড়াখিনি দি দিম এয়া চাওক মই এতিয়া চেনি গুড়াখিনি দি দিলোঁ কিন্তু খুব ঘনে ঘনে লৰাই থাকিব লাগিব চেনি গুড়াখিনি দিয়াৰ পিছত চাওক কিমান ধুনীয়া হৈছে এইখিনি কিন্তু কিনাৰত লগাবোৰ লাহে লাহে হেতাখনে সৈতে এৰুৱাই দিব মই বিস্কুটৰ গুড়িখিনি দিম এতিয়া আপোনালোকে এইখিনি খুব ধুনীয়াকৈ লৰাব লাগিব আৰু জুইটো অকণমান কমাই দিব আৰু এয়া চাওক কেনেকৈ এৰাই আহিছে চাওক লাহে লাহে একদম ধুনীয়াকৈ শুকাই যাব এয়া চাওক কেৰাহীৰ পৰা কিমান ধুনীয়াকৈ মোৰ এৰি আহিলে এইখিনি এতিয়া মই প্লেটত উলিয়াই ল'ম প্লেটত উলিয়াই ল'লোঁ এইখিনি এতিয়া ঠাণ্ডা যেতিয়ালৈকে নহয় তেতিয়ালৈকে এনেকৈ এনেকৈ লৰাই থাকিব লৰাই থাকিলে লাহে লাহে টান হৈ আহিব তাৰপিছত আমি পেৰা বনাম চাওক মই পেৰা বনাইছোঁ শ্বেপটো আপোনালোকে যেনেকুৱা দিয়ে নিজৰ কথা মই এনেকুৱা শ্বেপতে বনাইছোঁ এইয়া চাওক এতিয়া মোৰ কিমান ধুনীয়াকৈ কিমানখিনি পেৰা ওলালে আধা লিটাৰ গাখীৰহে আছিল কিমানখিনি পেৰা ওলালে চাওক এনেকৈ আপোনালোকেও ঘৰতে পেৰা বনাওক আৰু পেৰাৰ সোৱাদ লওক